হ্যালো এভরিওয়ান, নেক্সট আপনালোকক মই দেখাই আছো খাৰু কালেকশ্যনস। খাৰু কালেকশ্যন একদম পাট খাৰু পৰা লৈ পেলাই মুঠি খাৰু পৰা লৈ পেলাই গান খাৰুলৈকে দেখাম। সো বেক কেমেৰা কৰিছোঁ, আহক চাওঁ। সেইটো বক্সত খাৰু কালেকশ্যনস আছে, সব পিয়ৰ চিলভাৰৰ হয়। এইবোৰ লাইফ টাইম গেৰাণ্টি পাব, ওৱান টাইম ফ্ৰী পলিচিং পাব আপোনালোকে ৰাইচুইচ কালেকশ্যন ফালৰ পৰা। সো এইখিনি আছে পাট খাৰু। পাট খাৰু আপোনালোকক উইথ প্ৰাইচ মই কৈ দিম, যদি লাগে আপোনালোকে বুকিং কৰি ল'ব। অফাৰ চলি আছে ৰাইচুইচ কালেকশ্যনত, সো আপোনালোকে আহিব পাৰে ৰিজনেবল প্ৰাইচত, অসমীয়া গহনা ল'ব পাৰে। ষ্টাৰ্টিং এইটো ছেট এই খাৰুযোৰ দেখাইছোঁ, দেখিছে আপোনালোকে গোল গোল ষ্টোনত আছে। এইযোৰ এপাতকৈ ল'ব পাৰি বা যোৰাকৈও ল'ব পাৰিবি। এপাতকৈ ল'লে আপোনালোকে পাব 2000 আৰু যদি যোৰাকৈ লয় মানে পেয়াৰকৈ লয় 4000 পাব আপোনালোকে। পেয়াৰকৈ ল'ব পাৰিব, খুব ধুনীয়া এডজাষ্টেবল হয়, কিন্তু ডাইৰেক্ট সোমাই নিপিনে খুলি পিন্ধিব লাগে। তাতকৈ ওপৰলৈ এতিয়া আহিছোঁ, 3800 এযোৰ দেখাইছোঁ আপোনালোকক। 3800 যোৰা আপোনালোকে পাব। এইবোৰ আহিব আপোনালোকে 3800 যোৰা আহিব, বা এপাতকৈও ল'ব পাৰি বা মন গ'লে যোৰাকৈও ল'ব পাৰি আপোনালোকে। আৰু যদি এপাতকৈ লয় ছিংগলকৈ ল'লে 80 rupees এটা শ্বিপিং চাৰ্জ এক্সট্ৰা লাগে। আৰু তাতকৈ ওপৰত আহিছোঁ, 4000 ল'ব পাৰিব আপোনালোকে। এইযোৰ হোৱাইটত আছে, কমপ্লিট বগাত, খুব ধুনীয়া চিম্পল। এইট চবেই পিন্ধিব পাৰে, চব এইযোৰ মানুহে পিন্ধিব পাৰে। প্ৰাইচটো 4000 হ'ব পেয়াৰ, আৰু এপাত ল'লে হ'ব 2000 যদি লাগে বুকিং কৰিব। আৰু তেনেকুৱা ছিমিলাৰ আপোনালোকে একেই পাই যাব, এযোৰ পাব, এনেকুৱা ছেইম প্ৰাইচ আহিব 4000। আৰু তাতকৈ যদি ওপৰলৈ যাওঁ তেনে আহিব আপোনাৰ 2500 এইটো।